বন্ধু বান্ধৱীসকল আৰু ছাত্ৰ ছাত্ৰীসকল আজি আলোচনা কৰিবলৈ গৈ আছোঁ প্ৰিপজিশ্যন অভাৰ প্ৰিপিশ্যন অভাৰ কেনেকৈ ব্যৱহাৰ কৰা হয় তাৰ বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম প্ৰথমতে নিয়মকেইটা জানিব লাগিব এক নম্বৰ নিয়ম কোনো এটা বস্তু ওপৰত আছে কিন্তু কিবা এটাত স্পৰ্শ কৰা নাই তেনেকুৱা ক্ষেত্ৰত প্ৰিপিশ্যন অভাৰ ব্যৱহাৰ কৰা হয় কোনো এটা বস্তু ওপৰত আছে কিন্তু সেই বস্তুটো তলত আন আন এটা বস্তুক স্পৰ্শ কৰা নাই তেনেকুৱা ক্ষেত্ৰত আমি পিপডিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব এতিয়া ডেয়াৰিজ এ ফ ফেন অভাৰ ইউ আৰ হেড আপোনাৰ মূৰৰ ওপৰত এটা ফেন আছে ফেনটো আপোনাৰ মূৰত আছে কিন্তু ফেনটো আৰু আপোনাৰ মূৰটো মাজত খালী আছে স্পেচ আছে কিন্তু স্পৰ্শ কৰা নাই গতিকে তেনেকুৱা ক্ষেত্ৰত আমি পিপডিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব ডেৰীজ ফেন অভাৰ ইয়াৰ হেণ্ড আপোনাৰ মূৰৰ ওপৰত এটা ফেন আছে নেক্সট আহিছোঁ আই হাং দ্য লেম্প অভাৰ দ্য টেবুল মই চাকিটো টেবুলৰ ওপৰত ওলোমাই দিলোঁ চাকিটো টেবুলৰ ওপৰত আছে কিন্তু মাজত স্পেচ আছে খালী আছে টেবুলটো আৰু চাকিটো স্পৰ্শ কৰা নাই গতিকে আমি তেনেকুৱা ক্ষেত্ৰত অভাৰ ব্যৱহাৰ কৰিব লাগিব ঠিক আছে দুই নম্বৰ নিয়মত আহিছোঁ কোনো এটা বস্তু ওপৰত আছে কিন্তু গতিশীল হৈ আছে তেনেকুৱা ক্ষেত্ৰত আমি পিপজিশ্যন অভাৰ ব্যৱহাৰ কৰা হয় কোনো এটা বস্তু ওপৰত আছে কিন্তু ওপৰৰ বস্তুটো গৈ আছে তেনেকুৱা ক্ষেত্ৰত আমি পিপজিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব দ্য বাৰ্ডছ আৰ ফ্লাইিং অভাৰ দ্য চিটি দ্য বাৰ্ডছ আৰ ফ্লাইিং অভাৰ দ্য চিটি চৰাইবোৰ চহৰখনৰ ওপৰেৰে উৰি আছে মানে চৰাইবোৰ ওপৰত আছে কথা ঠিক কিন্তু গতিশীল হৈ আছে গৈ আছে গতিকে তেনেকুৱা ক্ষেত্ৰত আমি অভাৰ ব্যৱহাৰ কৰিব লাগিব নেক্সট আহিছোঁ দ্য প্লেইন ইজ ফ্লাইিং অ'ভাৰ দ্য ভেলেজ বিমানখন গাঁওখনৰ ওপৰেৰে উৰি আছে বিমানখন ওপৰত আছে কথা ঠিক কিন্তু বিমানখন গতিশীল গৈ আছে তেনেকুৱা ক্ষেত্ৰত আমি পিপজিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব তিনি নম্বৰ নিয়ম কোনো এটা বস্তু আৰু এটা বস্তুৰ ওপৰত থকা বুজালে পিপডিচন অভাৰ ব্যৱহাৰ কৰা হয় মানে কোনো এটা বস্তু হে আৰু আন এটা বস্তুৰ ওপৰত থকা বুজালে আমি পিপডিচন অভাৰ ব্যৱহাৰ কৰিব লাগিব যেনে পুট এ ব্লেংকেট অ'ভাৰ দ্য বেবি পুট এ ব্লেংকেট অভাৰ দ্যা বেবি কেঁচুৱাটোৰ ওপৰত কম্বলখন ৰাখা মানে কেঁচুৱাটো আৰু কম্বলটো মানে ওপৰত আছে কম্বলটো কেঁচুৱাটোৰ ওপৰত আছে তেনেকুৱা ওপৰত বুজালে আমি পিপডিচন অভাৰ ব্যৱহাৰ কৰিব লাগিব ডেয়াৰীজ এ ব্ৰিজ অভাৰ দ্য ৰিভাৰ নদীৰ ওপৰত এখন দলং আছে ডেৰী ইজ এ ব্ৰিজ অভাৰ দ্য ৰিভাৰ নদীৰ ওপৰত এখন দলং আছে গতিকে নদীৰ নদীৰ ওপৰত দলংখন আছে নদী আৰু দলং ওপৰত তেনেকুৱা ক্ষেত্ৰত আমি পিপডিচন অভাৰ ব্যৱহাৰ কৰিব লাগিব সম্পূৰ্ণ হোৱা বুজালে চাৰি নম্বৰ নিয়ম সম্পূৰ্ণ হোৱা বুজালে পিপডিচন অভাৰ ব্যৱহাৰ কৰা হয় যেনে হি ট্ৰেভেল্ড অল অ'ভাৰ এছিয়া তেওঁ সমগ্ৰ এছিয়া ভ্ৰমণ কৰিছিল মানে অল অ'ভাৰ এছিয়া তেওঁ মানে তেওঁ সমগ্ৰ এছিয়াটো ভ্ৰমণ কৰাটো তাৰ সম্পূৰ্ণ হৈছিল তেনেকুৱা ক্ষেত্ৰত আমি ডিপজিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব হি স্প্ৰিংকিল্ড দ্য ৱাটাৰ অল অ'ভাৰ দ্য গ্ৰাউণ্ড তেওঁ গোটেই মাটিত পানী ছটিয়াই দিলে মানে এনেকুৱা হৈছে যে মানে পানী ছটিওৱাটো তাৰ সম্পূৰ্ণ হৈছিল তেনেকুৱা ক্ষেত্ৰত আমি প্ৰিপজিশ্যন অভাৰ ব্যৱহাৰ কৰিব লাগিব গতিকে ছাত্ৰ ছাত্ৰীসকল আৰু বন্ধু বান্ধৱীসকল মোৰ চেনেলটোৰ নাম হ'ল মাহিৰ একাডেমী চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটো ফ'ল' কৰি দিব থেংক ইউ ছ' মাছ